Hello friends, Pretty Kitchen and Phagole, Apunalok Swagatam. Etia Ratipa Saredasta Bazise, Kambon Kuri Gapadhoi Azuri Hulu, Breakfasto Hello, Breakfasto Rajibanalo, Aluborata, Recipe to Didisu, Site a Kiva video to Hekoleke, Arup Halpale, like share, comment Kuriba, Notun viewers of Kale Senendo, subscribe Kuriba, Aru notification Homo, Baita Kiba Babe, bell icon to Dobidi, all Kuridiba. A Hokten Tetia, video to Aram Pogoro. এই আলু পৰঠাৰ বাবে মই আলু লৈছো বইল কৰি আৰু এয়া লৈছো কেঁচা জলকীয়া কাটি লৈছো হৰু হৰু কৈ এয়া আদা নহৰু কাটি লৈছো আৰু এয়া হল পিয়াজ হৰু হৰু কৈ কাটি লৈছো এতিয়া মই এইখিনি সোৱাদ অনুসৰি নিমখ মিহলাম আপোনালোকৰ ইচ্ছা অনুসৰি আপোনালোকে মছলা মিক্স কৰিব পাৰে যি ভাল পায় মই ইয়াত দিছো অকণমান জালুকৰ গুড়ি আৰু ইয়াত দিছো অকণমান নৰহিংহৰ গুড়ি মই এই মছলাৰ দৰে ব্যৱহাৰ কৰো নৰহিংহ শুকুৱাই পেলাই এনেদৰে মই গুড়ি কৰি ডাব্বাত ভৰাই থৈছো এতিয়া মই এইখিনি ভালদৰে পিটিকি লম আমার পিটিকা হৈ গল এতিয়া মই লৈছো আটা আটাখিনিত মই রিফাইন মিক্স কৰি লৈছো নরম হবৰ বাবে প্ৰথমতে রিফাইনেৰে মই এনেদৰে মোহাৰি লৈছো তাৰ পিছত পানীৰে মই আটাখিনি মঠি লৈছো ভালদৰে ইয়াত মই নিমখ মিহলোৱা নাই কাৰণ আলুখিনিত মই নিমখ মিক্স কৰিছো এতিয়া মই জুখমতে লাড্ডু বিলাক বনাম এয়া মোৰ লাড্ডু বনোৱা হৈ গল আৰু এয়া হল আলু পিটিকা এতিয়া মই প্ৰথমতে এটা লাড্ডু বেলিম এটা বেলা হৈ গল এইখন ৰাখি থৈছো এতিয়া পুনৰ আন এখন বেলি লম এতিয়া ইয়াত মই দি দিম আলু পিটিকাখিনি জোখমতে আপোনালোকে যিখিনি দিয়ে ইচ্ছা অনুসৰি বেছিকৈ দিলে অলপ বেছি সোৱাদ লাগিব মই বেছিকৈয়ে দিছো এতিয়া মই এনেদৰে চামুচেৰে ভালদৰে লগাই দিছো তাৰপিছত মই আনখন ৰুটি ইয়াৰ ওপৰত দি পেলাই চাইডকেইটা ভালদৰে এনেদৰে লগ লগাই দিম যাতে আলুখিনি বাহির ওলাই না যায় এতিয়া মই অকন অকন এনেদৰে আটা ছটিয়াই পুনৰ ৰুটিখন বেলিম বহলাই দিছো যিমানে বহলাব পাৰে খাই সিমানে সোৱাদ লাগিব এয়া মোৰ বেলা হৈ গ'ল গেছত মই টাৱা তুলি দি দিছোঁ টাৱাখনত মই অকণ তেল দি দিছোঁ মই মিঠাতেলেই দিছোঁ আপোনালোকে ৰিফাইনো ব্যৱহাৰ কৰিব পাৰে ঘিও দিব পাৰে এতিয়া টাৱাখনত মই ৰুটিখন দি দিছোঁ
এতিয়া ওপৰ সাইডটো মই অকণ অকণ তেল মছি দিম এয়া সব আমাৰ পৰঠা প্ৰায় ৰেডি হৈ গ'ল এনেদৰে লুটিয়াই মই দুইটা সাইডে এনেদৰে ভাজি লম এয়া আমার আলু পরোটা রেডি হয়ে গেল এতিয়া ইয়াত আপোনালোকে চাটনিও লব পারে মই আজি চাটনি বনোৱা নাই মই টমেটো কেচাপ দি পেলাই খাম ধনিয়া চাটনি বনাব পারে যে কোনো চাটনিৰে খাব পারে এয়া আমার আলু পরোটা রেডি হ্যালো ফ্রেন্ডস ভাত পানী খাই আজৰি হলো এতিয়া 4:30টা বাজিছে এতিয়া অলপ ফুলৰ কাম কৰিম আজি ক্ৰিছেনথামামৰ ৰিপৰ্টিংখিনি কৰিম আগৰ ভিডিঅ' দি থোৱা আছিল ক্ৰিছেনথামামৰ কাটিং তেনেহ'লে চাই থাকক ভিডিঅ'টো কেনেকৈ ক্ৰিছেনথামামৰ ৰিপৰ্টিং কৰোঁ এয়া গ্লভছ পিন্ধি লৈছোঁ এয়া মাটিখিনিত মোৰ মিষ্টাৰে সাৰ মিক্স কৰি আছে ইয়াত দিছে ককোপিট আৰু কেঁচু সাৰ মাটিখিনি আগতে গোবৰেৰে মিক্স কৰি মাৰি থৈ দিয়া আছিলে এসপ্তাহমান গোবৰ আৰু মাটি মিক্স কৰি বস্তাৰে ঢাকি থৈ দিছিলে ঘাম ধৰিবলৈ তাৰপিছত ৰদত শুকুৱাই দিলে আৰু এই মাটিৰ কামবিলাক মই নকৰোঁ মোৰ মিষ্টাৰে কৰি দিয়ে মাটিখিনি তৈয়াৰ কৰি দিয়ে তাৰপিছত মই ফুলবিলাক লগাওঁ এয়া কেঁচু সাৰ নাৰ্চাৰীৰ পৰা আনিছোঁ এনে মাটিখিনি সাৰুৱা হৈয়ে আছে তথাপিতো অলপ অলপ সাৰ মিক্স কৰিছোঁ এয়া ককোপিট দিলে পানীটো এবজৰ্ব কৰি ৰাখে পানীবিলাক ধৰি ৰাখে পটকৈ শুহি নাযায় এয়া ভালদৰে মিক্স কৰি লৈছে মাটিখিনি তেখেতে মোক হেল্প কৰি আছে মই ফুলখিনি লগাম আৰু এয়া কাটিং কৰি থোৱা ফুলখিনি পুলিকেইটা এতিয়া মই এটা এটাকৈ লগাম এয়া টাবকেইটাত ফুটাবিলাকত মই শিলগুটি এনেদৰে দি দিছোঁ যাতে ফুটাবিলাক মাটিৰে বন্ধ হৈ নাযায় সেইবাবে ইয়াত শিলগুটি দিব লাগে এতিয়া মই ইয়াত মাটি দি দিছোঁ এইবিধ ফুলৰ মাটিখিনি বিশেষকৈ সাৰুৱা হ'ব লাগে আৰু তেতিয়াহে গছজোপা জোপোহা হ'ব আৰু যিমানে গছজোপা জোপোহা হয় ফুল বেছিকৈ ধৰে এয়া মই এনেদৰে ফুলডাল উলিয়াই লৈছোঁ অলপ টান হৈ আছে মাটিখিনি এয়া মোক মিষ্টাৰে হেল্প কৰি আছে পুলিকেইটা উলিয়াই দি আছে আৰু মই এনেদৰে ৰুই আছোঁ আচলতে এই হেণ্ড গ্লভছযোৰ গাৰ্ডেনিঙৰ বাবে নহয় মোৰ ঘৰত আছিল বাবে মই লগাই লৈছোঁ আচলতে এই গাৰ্ডেনিঙৰ বাবে বেলেগ হেণ্ড গ্লভছ পোৱা যায় এই ফুলজোপাৰ যেতিয়া ডাঙৰ হৈ আহিব আগবিলাক ছিঙি থাকিব লাগিব আৰু তেতিয়াহে নতুনকৈ পোখা ওলাব আৰু তেতিয়া গছজোপা জোপোহা হ'ব আৰু যিমানে জোপোহা হয় সিমানে ফুল বেছিকৈ ওলায় এনেদৰে মই এটা এটাকৈ গোটেইখিনি ৰুই ল'লোঁ কেনেকৈ কেয়াৰ লওঁ মই দেখুৱাই থাকিম বাৰু আপোনালোকক যিমান পাৰি সিমান জোপোহা কৰিব লাগে এয়া মোৰ গোটেইখিনি ৰোৱা হৈ গ'ল এতিয়া পানী দিম পূৰা ভিজি যোৱাকৈ পানী দিম কাৰণ মাটিখিনি একেবাৰে শুকাই আছে এয়া মোৰ হেল্ল' ফ্ৰেণ্ডছ ফুল ৰোৱা হৈ গ'ল তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে বাই বাই